Cycling to is actually a very interesting hobby. Manuhor sobore thake edu mor horor pora asile horor pora moi cycling kori ifale jao horor pora okoman dur lege jao but bahut beshi dur nai joa. Getting ready for a ride. Horor pora moi ji cycling koru ba hobby eta asile he hobby to moi punor lobo chesta korisu karon moi maste bahut gap hoi gosile যে সাইক্লিং কৰা নাই সো হে সাইক্লিং কৰি মই এই কাকৈজানাত গৈছো 45 কিলোমিটাৰ ৰাইড এটা ইয়াতে আৰু এটা কথা ক'ব বিচাৰিম যে এই গৈছো যে হাক যে কৰিছো ইয়াৰে আগতে এটা ইনসিডেন্ট হৈছিল যে যত মোৰ সোলজাৰ ইনজুৰি হৈছিল তাৰ পিছত ইনসিডেন্ট মানে এক্সিডেন্ট এটা হৈছিল সোলজাৰ ইনজুৰি হৈছিল ব্যাক ইনজুৰি হৈছিল ইসফালে আৰু মোৰ দুখ পাইছিলো বাট হেলমেট আছিল কাৰণে আছে সো দিস ইজ why helmet and proper guards and all are important while cycling. Heitor pisot moi hahok kora nasilu cycling je korim so after that lahe hahok kori pela etia 45 kilometer ride etat moi jabo para hoisu mor he fear to he void to korbat নহলে korbat khumai asile so lahe overcome kori asu hobby hisabe moi kiman dur paru cycling to rakhibo I'm trying my best etia agole akbar ho kakoijanar ei vlog tule Good morning guys, this is one vlogger aru aji etia horpra 6 km already ulai hilo to ami actually go aso kakoijana both the cameras are rolling actually so 3 of us blue pedal up কাকৈজানা মাজগাঁও এৰিয়া পালো এতিয়া আগেৰে আমি টাৰ্ণ এটা লম লেফট টাৰ্ণ লম সিপনশিলা ন সিপনশিলা হৈ এই আগেৰে টাৰ্ণ লৈ আমি সিধা যাম মাজত চাহ খাম Country roads take me home. এবার লেফট ঘুমাবি না লেফট লৈছো ইয়াতে আস্থা নেচাৰ সং বুলি আছে দেখোন লিখা আছিলে সাইনবোৰ্ডত আস্থা নেচাৰ সং সো আস্থা নৰ্মেলি অভাৰব্ৰিজ থকা বুলি গম পাইছিলোঁ সো ইয়াতে থকা বুলি গম নাপাওঁ মই আজিয়ে গম পালোঁ
ইয়াতে ৱেলকাম টু কাকৈজানা আছে ধুনীয়া গেট এখন ষ্টপ আৰু আমি চাইকেল লৈ সোমাই গৈছোঁ ধুনীয়া ব্ৰিজ এখন আছে ৱাও looks really beautiful entering vehicle in the protected area কোন সাইডৰ পৰা আছে দেখা নাই ন yes ধুনীয়া ট্ৰী হাউচ এটা আছে ইয়াতে wow একদম পাহাৰৰ ওচৰ পালোহি এবাৰ যাম কোনফালে আমি अंदर ही नहीं है বহুত ধুনীয়া এটা স্পট ইয়াতে পানী আছে পানীত নামি যাব পাৰোঁ বঢ়িয়াকৈ চাহ খাব সোমালোঁ চাহ খাব সোমালোঁ ইয়াতে ধুনীয়াকৈ পুৰি বনাইছে পুৰি খাই দিওঁ আৰু হেপী বিহু তো এতিয়া আমি চাহ আৰু পুৰি খাম ফাৰ্ষ্ট ব্ৰেক ফাৰ্ষ্ট ব্ৰেক কৰিম আমি বহুত জল্দি